If I can do it, anybody can. চীনৰ হাংঝৌৰ পৰা এই বাৰ্তা বিশ্বৰ প্ৰথমগৰাকী বাহুবিহীন পেৰা মহিলা আৰ্চাৰৰ। ভাৰতৰ মহিলা আৰ্চাৰ শীতল দেৱীয়ে হাংঝৌত উৰুৱাইছে বিজয় নিচান। এটা নহয় তিনিটাকৈ পদক জিনি শীতল দেৱীয়ে দাঙি ধৰিছে সাধনা আৰু পৰিশ্ৰমৰ নিদৰ্শন। এছিয়ান গেমছৰ পিছত এনেদৰে এতিয়া পেৰা এছিয়ান গেমছতো উজলিছে ভাৰতীয় এথলীট। শনিবাৰে শততম পদকৰ ঘৰ স্পৰ্শ কৰি পেৰা এছিয়ান গেমছত ইতিহাস ৰচিলে ভাৰতীয় এথলীটে। প্ৰথমবাৰলৈ পেৰা এছিয়ান গেমছত 100টা পদক দখল ভাৰতৰ। ভাৰতৰ হৈ মহটো কাপিটে পদক দখল কৰাৰ লগে লগে 100 ঘৰ স্পৰ্শ কৰিলে পদকৰ সংখ্যাই। ইয়াৰ পূৰ্বে জাকাৰ্টা পেৰা এছিয়ান গেমছত 72টা পদক দখল কৰিছিল ভাৰতীয় এথলীটে। এই ঐতিহাসিক ক্ষণৰ সাক্ষী হোৱাৰ লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অভিনন্দন জনালে ভাৰতীয় এথলীটক। এয়া আনন্দৰ ক্ষণ। এই সফলতা আমাৰ এথলীটৰ প্ৰতিভা, পৰিশ্ৰম আৰু দৃঢ় সংকল্পৰ ফলাফল। সামাজিক মাধ্যমযোগে এই মন্তব্য দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। পেৰা এছিয়ান গেমছৰ অন্তিম দিনা ভাৰতে 3টা স্বৰ্ণ, 2টা ৰূপৰ আৰু 6টা ব্ৰঞ্জৰ পদক দখল কৰে। 111টা পদকেৰে তালিকাৰ 5ম স্থানত থাকি অভিযান সামৰিলে ভাৰতে। তালিকাৰ শীৰ্ষত আয়োজক দেশ চীন। শুকুৰবাৰৰ দিনটোত আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল শীতল দেৱী। কাশ্মীৰৰ কন্যা শীতল দেৱীয়ে আৰ্চাৰীৰ 3টা শাখাত জিনিলে পদক। মহিলাৰ ব্যক্তিগত কম্পাউণ্ড আৰ্চাৰীত স্বৰ্ণ পদক, মিক্সড টীম কম্পাউণ্ড আৰ্চাৰীত স্বৰ্ণ আৰু মহিলাৰ ডাবলছ কম্পাউণ্ড আৰ্চাৰীত ৰূপ জিনি পদকৰ হেট্ৰিক শীতল দেৱীৰ। বিশ্বৰ প্ৰথমগৰাকী বাহুবিহীন মহিলা আৰ্চাৰে ধন্যবাদ জনালে প্ৰধানমন্ত্ৰীক। জয় মাতা দি, মই ৰাকেশ কুমাৰ। মই শুক্ৰিয়া আদা কৰিব চাহোঁ আপুনি দেশ প্ৰাইম মিনিষ্টাৰ জী কা জিনকি জো আমাৰ লৈ প্ৰেৰণা স্ৰোত ৰহে হৰ বাৰ আৰু মই আপুনি খেল মন্ত্ৰী জী কা শুক্ৰিয়া আদা কৰিব চাহোঁ কি উনকে প্ৰোৎসাহন সে হম লোক ইয়াত পেৰা 4th পেৰা এছিয়ান গেমছ মে মই 2 সিলভাৰ আৰু 1 গোল্ড মেডেল লেনে মে কাময়াব ৰহা। और मैंने आज यहाँ पे 2 गोल्ड 1 सिल्वर लिया है तो मुझे बहुत अच्छा लगा। मैं साइक का धन्यवाद करना चाहती हूँ और OGQ NTPC और शाइन बोर्ड अकेडमी का धन्यवाद करना चाहती हूँ जिनकी वजह से हम आज यहाँ पे पहुँचे हैं और हमने मेडल लिया। यही समय है, सही समय है। हांगझोट पेरा एथलीटे प्रमाण करी से असम्भव एक नाई। দেশৰ পেৰা ক্ৰীড়াবিদৰ এই প্ৰতিভা আৰু দৃঢ়তাই মনোবল বৃদ্ধি কৰিব অন্য পেৰা এথলীটক। বিশ্বৰ ক্ৰীড়া মঞ্চত এতিয়া চমক ভাৰতীয় এথলীটৰ। হাংঝৌৰ এছিয়ান গেমছৰ পিছত পেৰা এছিয়ান গেমছৰ সফলতাই নিৰূপণ কৰিব ভৱিষ্যতৰ ৰূপৰেখা। স্পৰ্টছ ডেস্ক, প্ৰতিদিন টাইম।